এতিয়া আহিছোঁ নেক্সট টপিকলৈ। এচিড আৰু ক্ষাৰকে পৰস্পৰৰ সৈতে কিদৰে বিক্ৰিয়া কৰে। যেতিয়া এচিড আৰু ক্ষাৰকে পৰস্পৰৰ সৈতে বিক্ৰিয়া কৰে তেতিয়া ইহঁতে এটাই আনটোৰ প্ৰভাৱ নাইকিয়া কৰে। এতিয়া ওপৰৰ যিখিনি কথা এইখিনি আমি এটা পৰীক্ষাৰ সহায়ত আমি ইয়াক বিতংকৈ আলোচনা কৰিম। পোনপ্ৰথমে আমি এই পৰীক্ষাটোত এটা পৰীক্ষাণৰ ল'ম, য'ত আমি 2 ml মান লঘু ছ'ডিয়াম হাইড্ৰক্সাইড দ্ৰৱ ল'ম, যিটো এটা ক্ষাৰক, আৰু তাত আমি টুপকৈ ফিনলেপথেলিন দ্ৰৱ যোগ কৰিম, যিটো এটা ক'ব গ'লে সূচকৰ দৰে। তাৰপিছত আমি ইয়াক চাম অকণমান লৰচৰ কৰি যে ইয়াৰ কিবা ৰঙৰ পৰিৱৰ্তন হয় নেকি। ই বেঙুনীয়া ৰঙৰ দেখা পোৱা যাব। তাৰপিছত আমি দ্ৰৱটোত টুপকৈ লঘু হাইড্ৰক্লৰিক দ্ৰৱ যোগ কৰিম, যিটো এটা এচিড। তাৰপিছত আমি পুনৰাই লক্ষ্য কৰিম যে তাতে যিটো মিশ্ৰণ হ'ব সেই মিশ্ৰণটোৰ কিবা ৰঙৰ পৰিৱৰ্তন ঘটিছে নেকি। তাৰপিছত আমি গম পাম যে সেই মিশ্ৰণটোৰ ৰঙৰ পৰিৱৰ্তন ঘটা আমি দেখিবলৈ পাম। তাৰপিছত পুনৰাই আমি কি কৰিম, তাতে ছ'ডিয়াম হাইড্ৰক্সাইড দ্ৰৱ যোগ কৰিম। তেতিয়া আমি পুনৰ ফিনলেপথেলিনৰ যিটো বেঙুনীয়া ৰং সেইটো ঘূৰাই পাম। অৰ্থাৎ ইয়াৰ পৰা আমি এইটোৱে ক'ব পাৰোঁ যে এচিডে ক্ষাৰক আৰু ক্ষাৰকে এচিডৰ প্ৰভাৱ বিক্ৰিয়াটো নোহোৱা কৰিছে। সংঘটিত বিক্ৰিয়াটো আমি এনেধৰণে লিখিব পাৰোঁ। ছ'ডিয়াম হাইড্ৰক্সাইড প্লাছ হাইড্ৰক্লৰিক এচিড, ৰিজাল্টত পাম ছ'ডিয়াম ক্লৰাইড প্লাছ H2O অৰ্থাৎ ৱাটাৰ। এচিড আৰু ক্ষাৰকৰ বিক্ৰিয়াত লৱণ আৰু পানী উৎপন্ন হয়। এই বিক্ৰিয়াক প্ৰশমন বিক্ৰিয়া বোলে। আৰু প্ৰশমন বিক্ৰিয়া এটা সাধাৰণতে এনেধৰণে লিখিব পাৰি যে ক্ষাৰক যোগ এচিড, তাৰ ৰিজাল্টত আমি ৰিয়েকশ্যনটো যেতিয়া ঘটিব তেতিয়া আমি পাম লৱণ যোগ পানী। অৰ্থাৎ যেতিয়া আমি এচিড আৰু ক্ষাৰকক এটা বিক্ৰিয়াত আমি সিহঁত দুটাকে অন্তৰ্ভুক্ত কৰিম, তেতিয়া সিহঁতৰ পৰা আমি যিটো আউটপুট পাম বা যিটো আমি ৰিজাল্ট পাম সেইটো হ'ব লৱণ আৰু পানী। আৰু এই যিটো বিক্ৰিয়া, এই বিক্ৰিয়াটোৰ নাম হৈছে প্ৰশমন বিক্ৰিয়া। এইটো এটা ইম্পৰ্টেণ্ট বিক্ৰিয়া হয়, এইটো সাধাৰণতে প্ৰশ্ন ইয়াৰ পৰা আহে। চ' এইটো তোমালোকে ভালদৰে চাবা। এতিয়া আহিছোঁ নেক্সট টপিক, এচিডৰে সৈতে ধাতৱীয় অক্সাইডৰ বিক্ৰিয়া। যেতিয়া এচিডে ধাতৱীয় অক্সাইডৰ লগত বিক্ৰিয়া কৰে তেতিয়া লৱণ আৰু পানী উৎপন্ন হোৱা আমি দেখিবলৈ পাওঁ। ইয়াতে চোৱা এটা পৰীক্ষা, যদি আমি এটা বিকাৰত অলপমান কপাৰ অক্সাইড লওঁ আৰু বিকাৰটো লৰাই থাকোঁ, তাত লাহে লাহে লঘু হাইড্ৰক্লৰিক এচিড যোগ কৰোঁ, তেতিয়া দ্ৰৱটোৰ ৰংটো অলপমান সলনি হোৱা আমি দেখা পাওঁ। সেই দ্ৰৱটোৰ বৰণ নীলা সেউজীয়া হৈ পৰে আৰু কপাৰ অক্সাইড যিখিনি থাকে সেইখিনি দ্ৰৱীভূত হয়। দ্ৰৱটোৰ নীলা সেউজীয়া ৰং বিক্ৰিয়াত কপাৰ ক্লৰাইড গঠন হোৱাৰ বাবে হয়। আৰু এটা ধাতৱ অক্সাইড আৰু এটা এচিডৰ মাজত যিটো আমি বিক্ৰিয়া ঘটে সেইটো আমি তলত যিটো মই শ্লাইডত দি দিছোঁ সেনেধৰণে আমি লিখিব পাৰোঁ, ধাতৱ অক্সাইড যোগ এচিড, আৰু ইয়াৰ আউটপুটটো হ'ব লৱণ যোগ পানী। এটা চোৱা, এইখিনিতে ইম্পৰ্টেণ্ট টপিক মই হেজ লগাই দিছোঁ, দেখিছা তোমালোকে। হেজ এইকাৰণে লগাইছোঁ যে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব পাৰে ইয়াৰ পৰা। চোৱা তাতে যে যিবিলাক ধাতৱ অক্সাইড আছে সেইবোৰক ক্ষাৰকীয় অক্সাইড বুলি কিয় কোৱা হয়। ইয়াৰ উত্তৰটো চোৱা যে ক্ষাৰক এটাই এচিড এটাৰ সৈতে বিক্ৰিয়াটোত নিচিনাকৈ ধাতৱ অক্সাইডসমূহ এচিড এটাৰ সৈতে বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে। সেইবাবে ধাতৱীয় অক্সাইডবোৰক ক্ষাৰকীয় অক্সাইড বোলা হয়। আমি আগতে কৰি আহিছোঁ যে এটা ক্ষাৰকে এচিড এটাৰ লগত যেতিয়া বিক্ৰিয়া কৰিব তাৰ যিটো আউটপুট হ'ব, ৰিজাল্ট হ'ব, তাৰ আমি পাম লৱণ আৰু পানী। ঠিক যেনেদৰে যেতিয়া ধাতৱীয় অক্সাইডৰ লগত এচিড এটা ৰিয়েকশ্যন কৰিব তেতিয়াও আমি ছেম ৰিজাল্টে পাম। গতিকে আমি ক'ব পাৰোঁ যে যিটো ধাতৱীয় অক্সাইড আছে তাক আমি ক্ষাৰকীয় অক্সাইড বুলিও ক'ব পাৰোঁ। আৰু এই প্ৰশ্নটো বহুবাৰ এইটো আহিছেও পৰীক্ষাত, তো এইটো অলপমান ইম্পৰ্টেণ্ট আছে। এতিয়া আহিছোঁ নেক্সট টপিকলৈ।
অধাতৱীয় অক্সাইডসমূহৰ ক্ষাৰকৰ লগত বিক্ৰিয়া। ইয়াতে তোমালোকে চোৱা যে অধাতৱীয় অক্সাইডসমূহে ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে, যিটো আমি আগতেও পাইছোঁ। ধাতৱীয় অক্সাইডসমূহে লৱণ আৰু পানী উৎপন্ন কৰে, ইয়াতে অধাতৱীয় অক্সাইডসমূহে ইয়াতে লৱণ আৰু পানী উৎপন্ন কৰে। আৰু ইয়াতে ক্ষাৰকত থকা যিটো ধাতুৱে কাৰ্বন ডাই অক্সাইডৰ লগত বিক্ৰিয়া কৰি লৱণ উৎপন্ন কৰে। অধাতৱীয় অক্সাইডৰ হাইড্ৰজেন অক্সিজেনৰ লগত লগ হৈ পানী উৎপন্ন কৰে। আৰু এই বিক্ৰিয়াটো প্ৰশমন বিক্ৰিয়াৰ দৰেই, আৰু সেইকাৰণে ইয়াক এচিড ধৰ্মী বুলিও কোৱা হয়। উদাহৰণ দুটা চোৱা, কাৰ্বন ডাই অক্সাইড প্লাছ ছ'ডিয়াম হাইড্ৰক্সাইড, আমি কি পাম? ছ'ডিয়াম কাৰ্বনেট প্লাছ H2O অৰ্থাৎ ৱাটাৰ। আনহাতে যদি কেলছিয়াম হাইড্ৰক্সাইড প্লাছ কাৰ্বন ডাই অক্সাইড আমি কৰোঁ, তেতিয়া আমি পাম কেলছিয়াম কাৰ্বনেট প্লাছ H2O অৰ্থাৎ ৱাটাৰ। ইয়াতে যিটো গেছিয়াছ ষ্টেটৰ বাবে আমি যি লিখিম একুৱাছটো আমি লিকুইড ফৰ্মত যেতিয়া আমি মিক্স আপ হৈ থাকিব তেতিয়া আমি একুৱাছ লিখিম, আৰু লিকুইডটোতো এইটো পূৰা ৱাটাৰ, পিয়'ৰ ৱাটাৰ। আৰু এইখিনি আৰু বেলেঞ্চিংখিনি এইখিনি তোমালোকক আগতেতো কোৱাই হৈছে। গতিকে যদি কোনোবাই আগৰ ভিডিঅ'কেইটা চোৱা নাই তেতিয়াহ'লে প্লে'লিষ্টত গৈ চাব পাৰা।